নমস্কাৰ মই আজি আহিছোঁ উত্তৰ গুৱাহাটীৰ এখন খুবেই প্ৰসিদ্ধ মানে ইতিহাস প্ৰসিদ্ধ শক্তিপীঠ এখনলৈ আৰু সেই শক্তিপীঠটো হৈছে এফালে মা দীৰ্ঘেশ্বৰী দেৱালয় আৰু আপোনালোকে উত্তৰ গুৱাহাটীৰ বিভিন্ন দেৱালয় আছে বিভিন্ন মঠ মন্দিৰ আছে কিন্তু এই মঠ মন্দিৰটোত উত্তৰ গুৱাহাটীৰ যিদৰে দৌলগোবিন্দ মন্দিৰত যিদৰে ভক্তৰ সমাগম হয় কিন্তু তাৰ তুলনাত এই মন্দিৰটোত খুবেই সীমিত পৰিমাণৰ ভক্তৰ ইয়াতে সমাগম হয় আজি আজি দৰ্শন কৰি আহোঁ বলক উত্তৰ গুৱাহাটীৰে বলক এতিয়া আমি মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰোঁ ওপৰত থকা মূল মন্দিৰলৈ যাবৰ কাৰণে এনেকৈ ভালেকেইটা চিৰি বগাই বগাই যাব লাগিব এতিয়া সিমানটো আৰু মই দুজনে একেলগে মন্দিৰলৈ গৈ আছোঁ আৰু উত্তৰ গুৱাহাটীৰ এই প্ৰসিদ্ধ উত্তৰ গুৱাহাটী বুলিয়ে নহয় অসমৰে এখন খুবেই প্ৰসিদ্ধ ইতিহাস প্ৰসিদ্ধ মন্দিৰ এই মন্দিৰত বিভিন্ন ধৰণৰ শিলৰ মূৰ্তি বৰ্তমানো আছে আপোনালোকে আহিলে দেখিবলৈ পাব এই প্ৰত্নতাত্ত্বিক স্থানত শিলৎকটা গণেশৰ মূৰ্তি দশম একাদশ শতিকাৰ আৰু ইয়াত ইটাৰে নিৰ্মিত মা দীৰ্ঘেশ্বৰী বা মা দুৰ্গাৰ মন্দিৰ আছে এইখন এখন শক্তিপীঠ বুলি বিখ্যাত ইয়াত মধ্যযুগৰ শিলৰ ভাস্কৰ্য থকাৰ প্ৰমাণ পোৱা যায় আহোম ৰজা স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই এই মন্দিৰটো নিৰ্মাণ কৰাইছিল ইয়াত ইটাৰে নিৰ্মিত তৰুণৰ গাঁত এখন শিলালিপি আৰু মন্দিৰৰ চাৰিওফালে ইটাৰে নিৰ্মিত চৌহদৰ বেৰৰ অৱশেষ আজিও বিৰাজমান আছে ৰাস্তাৰ পৰা অলপ দূৰ পাহাৰ বগাই আহি ইয়াতে দেখিবলৈ পালোঁ প্ৰথম পূৰ্য প্ৰথম আৰাধ্য ভগৱান শ্ৰী গণেশৰ প্ৰকাণ্ড মূৰ্তি এইফালে যদি চাই শিলতকটা প্ৰকাণ্ড মূৰ্তি আৰু এনেকৈ মূল মন্দিৰটোলৈকে যিমানেই যাই থাকিম সিমানেই দশম আৰু একাদশ শতিকাৰ বিভিন্ন ধৰণৰ বিভিন্ন শৈলীৰ শিলতকটা মূৰ্তি দেখিবলৈ পাম আৰু এতিয়া ওপৰলৈ পাহাৰ বগাই বগাই যাম মূল মন্দিৰটো সেইফালে আছে আৰু এই মন্দিৰখনলৈ আজি আহি অলপ আচৰিত হৈছোঁ কাৰণ এই মন্দিৰটোত আহ বহুত বান্দৰৰ সংখ্যা আছে ইয়াতে যদি আহে বান্দৰ দেখিবলৈ পাবই কিন্তু আজি আহিছোঁ আজি এতিয়ালৈকে এটা বান্দৰৰো দৰ্শন হোৱা নাই বৰ্তমান এই দীৰ্ঘেশ্বৰী মন্দিৰৰ প্ৰাকৃতিক সৌন্দৰ্য খুবেই ধুনীয়া খুবেই মনোৰম অসমৰ উত্তৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত এইখন এখন ঐতিহাসিক শক্তি উপাসনা স্থলী আমি মন্দিৰ দৰ্শন কৰি আছোঁ আৰু এইফালে গণেশ মন্দিৰ পোৱাৰ পিছতে এইফালে আছে হনুমান মন্দিৰ আৰু চাওখিলত কটা এটা খুবেই ধুনীয়া মূৰ্তি আৰু তলৰ পৰা পাহাৰ বগাই বগাই আগৰ দিনৰ এনেকুৱা শিলত কটা চিৰি বগাই বগাই আহি আহি আৰু এতিয়া পাই গ'লো মন্দিৰটো মূল মন্দিৰটো আৰু এইফালে চাওক দীৰ্ঘেশ্বৰী দেৱালয় অসমৰ এখন খুবেই প্ৰসিদ্ধ শক্তিপীঠ এইখন যি আছে আৰু এইফালে যদি চাই চাওক আগৰ দিনৰ কেনেকুৱা ভাস্কৰ্য কেনেকুৱা শৈলী আৰু এইফালে যদি চাই চাওক এফালে শিলালিপি শিলালিপি যদি চাই আপোনালোকে ইয়াতে চাওক দুৰ্গা এইটো আখৰটো চিনি পাইছোঁ শ্ৰী দুৰ্গা আৰু বাকী কিছুমান মাজে মাজে আখৰ চিনি পায় এইটো ব এনেকৈ এইটো দৈনতা ধ ৰথ আকাৰ এনেকৈ মাজে মাজে আখৰবিলাক চিনি পায় এতিয়া আমি মূল মন্দিৰ পাই গ'লোঁ আৰু এইখন হ'ল মূল মন্দিৰৰ তোৰণ খুবেই ধুনীয়া লাগিল আৰু সন্মুখত এখন শিলালিপিও আছে আৰু এতিয়া ভিতৰলৈ প্ৰৱেশ কৰিছোঁ আৰু চাওক ভিতৰৰ পৰিৱেশ খুবেই ধুনীয়া আৰু আজিৰ পৰা শ বছৰ আগত মানে দশম একাদশ শতিকাত এই মন্দিৰটো বনাবৰ কাৰণে এনেকুৱা ইটা ব্যৱহাৰ কৰিছিল আৰু এনেকুৱা ইটাৰ এইফালে যদি চাই এই গাৰ্ড ৱালটো এতিয়াও মজুত আছে এইফালে চব কেনেকুৱা লেভেলৰ আছিল আৰু আগৰ দিনততো চিমেণ্টৰ নাছিল ভাবি চাওক কেনেকৈ বনাইছিল এতিয়াও এতিয়াও আছে এনেকৈ চব আপোনালোকেতো দক্ষ যজ্ঞৰ বিষয়ে জানেই দক্ষই এবাৰ যজ্ঞ কৰিছিল আৰু দক্ষৰ সেই যজ্ঞত বিনা নিমন্ত্ৰণে দক্ষৰ যি সতীয়ে উপস্থিত হৈছিল আৰু সতী যেতিয়া উপস্থিত হৈছিল তেতিয়া দক্ষৰ প্ৰচণ্ড ক্ৰোধ উঠিছিল আৰু তেতিয়া তেওঁ শিৱক বহুতো নিন্দা কৰিছিল আৰু সেই নিন্দা সহিব নোৱাৰি সতীয়ে সেই যজ্ঞতে আত্মদা দিছিল আৰু যেতিয়া শিৱই সেই আত্মদাৰ কথা গম পাই গম পাইছিল আৰু ক্ৰোধত শোকত ভাগি পৰিছিল আৰু তেতিয়া শিৱই সেই মৃতদেহলৈ ঘূৰি ফুৰিছিল তাৰপিছত নাৰায়ণে সেই মৃতদেহ সুদৰ্শন চক্ৰৰে কাটি টুকুৰা টুকুৰ কৰিছিল আৰু সেই সতীদেহৰ বাৱন্নটা টুকুৰা ভাৰতৰ বিভিন্ন স্থানত পৰিছিল আৰু যি যি স্থানত সেই টুকুৰাবোৰ পৰিছিল তাতেই একোখনকৈ শক্তিপীঠ স্থাপন হৈছিল নীলাচল পাহাৰত সতী দেৱীৰ জনী অংশ পৰিছিল আৰু তাত কামাখ্যা মন্দিৰ স্থাপন হৈছিল আৰু এই সীতাচল পাহাৰতো সতী দেৱীৰ এক অংশ পৰিছিল বুলি প্ৰবাদ আছে আৰু তেতিয়াৰে পৰা এইখন এখন শক্তিপীঠ বুলি পৰিগণিত হৈ আহিছে এই যে আপোনালোকে কিবা এটা বিশেষ উৎসৱ পালন কৰি থকা দেখিবলৈ পাইছে এইটো অৱশ্যে আজিৰ নহয় বাইছ এপ্ৰিল তাৰিখৰ আৰু ভিডিঅ'টো আজিহে মই আপলোড দিছোঁ আৰু বাইছ এপ্ৰিল তাৰিখে দীৰ্ঘেশ্বৰী দেৱালয়ত এখন বিশেষ উৎসৱ পালন কৰা হৈছিল আৰু দীৰ্ঘেশ্বৰী দেৱালয়ৰ এই নান্দনিক পৰিৱেশটো কিন্তু খুবেই আপ্লুত কৰিছে মোক আৰু এইফালে যদি চাই চাওক কত যে কিমান বছৰ পুৰণি এইটো চম্পা ফুলৰ গছ তাৰ কোনো হিচাপ নাই চাওক কিমান ডাঙৰ হৈছে আৰু চাওক চাই পেলাই খুবেই ভাল লাগিছে আৰু ইয়াৰে এনেকুৱা পৰিৱেশ পাহাৰৰ এতিয়া শিখৰত এই মন্দিৰটো য'ত অৱস্থিত আছে তাৰ ওপৰৰ পৰা চাওক ভিউটো ইমান ধুনীয়া দেখিবলৈ ভাল লাগিছে আৰু আপোনালোকৰ আজিৰ এই ভিডিঅ'টো কেনেকুৱা লাগিছে নিশ্চয় কমেণ্টত জনাবলৈ নাপাহৰিব আৰু পাৰিলে আপোনালোকে সময় উলিয়াই নিশ্চয়কৈ এইখন শক্তিপীঠ দৰ্শন কৰিবলৈ আহিব